নমস্কাৰ, মই নীলাক্ষী বৰা। আবৃত্তি কৰিবলৈ লৈছোঁ এই ৰাউণ্ডৰ নিৰ্বাচিত কবিতা নৰকাসুৰ, কবি নীলিম কুমাৰ। যলৈ কে যায় নৰকাসুৰ, হৃদয়ত লৈ যায় কামাখ্যা প্ৰেমিক নৰকাসুৰ। তেওঁৰ চেতনাৰ সোঁ কাষে কামাখ্যা, বাওঁ কাষে কামাখ্যা, প্ৰাৰ্থনাৰ নাৰী কামাখ্যা। সপোনতো সেই ৰক্তকে সি নাৰী নৃত্যৰতা, দিঠকতো নৰকাসুৰৰ জলক তবক চকুৰ সন্মুখত, বিজুলীলতা চুলিত মেৰিয়াই নৃত্যৰতা কামাখ্যা। অন্য কোনো ঠাই নাছিল নৰকাসুৰৰ য'ত কামাখ্যা নাছিল, অন্য কোনো হৃদয় নাছিল নৰকাসুৰৰ কামাখ্যাহীন। ভুল ক'ত আছিল নৰকাসুৰৰ, ভুল ক'ত আছিল নৰকাসুৰৰ? নৰকাসুৰে এদিন কাষতে বিচাৰিছিল কামাখ্যা, প্ৰেমিকে বিচৰাৰ দৰে প্ৰেয়সীক। প্ৰেমিক আছিল নৰকাসুৰ, চলনা আছিল কামাখ্যা। বেচেৰা নৰকাসুৰ গোটেই ৰাতি শিলৰ খটখটি বুকুতে সাজিছিল, সেই খটখটিৰ নাম প্ৰেম। আৰু সেই কুকুৰাটো যাৰ কণ্ঠত কামাখ্যা আছিল তাৰ নাম প্ৰতাৰণা। ভুল নাছিল নৰকাসুৰৰ, ভুল নাছিল। ইমান চলনাৰ শেষত নৰকাসুৰে ক'ত থ'ব এতিয়া তেওঁৰ আত্মা, ক'ত থ'ব এতিয়া তেওঁৰ দিন আৰু ৰাতিবোৰ? সেয়ে তেওঁ নিজকে ভাঙি পেলাইছিল, নৰকাসুৰে ভাঙি পেলাইছিল প্ৰেমিক নৰকাসুৰক, আৰু হৈ উঠিছিল অন্য এটা নৰকাসুৰ। খিল খিলকৈ হাঁহি হাঁহি চলনাময়ী কামাখ্যা লুকাইছিল ৰঙা জবাৰ মালাবোৰৰ আঁৰত, টিকটিকিয়া ৰঙা সেন্দুৰ আৰু বলিদানৰ তেজৰ আন্ধাৰত। সেই কামাখ্যাক চাবলৈ মানুহ যেতিয়া নৰকাসুৰৰ বুকুৰ খটখটিয়ে দি উঠি যায়, তিল মানুহ বিচলিত নহয় কামাখ্যা। কিন্তু কোৱা ধৰ্মপ্ৰাণ নগৰবাসী, অকণমান বিচলিত হোৱাটো উচিত নাছিল নে কামাখ্যাৰ? ধন্যবাদ।